হেডলাইনস আগবঢ়াইছে সিগমাস এভরিডে স্পাইসেস। বজরং দলৰ অস্ত্ৰ প্ৰশিক্ষণৰ ঘটনাৰ লগত জড়িত এজন সদস্যক আটক। পলাতক মূল অভিযুক্ত অভিজিৎ ঘোষ। চারিদিনিয়াকৈ আয়োজন করা অনুষ্ঠানৰ কোনো অনুমতি লোৱা নাছিল প্ৰশাসনৰ। বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধেও এজাহাৰ দাখিল। লাচিত মিলন ভাইৰেল অডিঅ' কাণ্ডত অন্তৰ্বৰ্তীকালীন জামিন নাকচ। আটাচুৰ নিলম্বিত নেতা মিলন বুঢ়াগোহাঁই। গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে অন্তৰ্বৰ্তীকালীন জামিন। 18 আগষ্টত আৰক্ষীক কেছ ডায়েৰী দাখিলৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। শিশু নিৰ্যাতনকাৰী ডাক্তৰ সংগীতা দত্তৰ জামিন আবেদন নাকচ। পক্সৰ বিশেষ আদালতে নাকচ কৰিছে জামিনৰ আবেদন। উৎপলা বসুৰে জামিন নাকচ। সংগীতা ৱালিউলৰ বিৰুদ্ধে দুখনকৈ চাৰ্জশ্বীট দাখিল। বাৰ্মিজ সুপাৰী চিণ্ডিকেট মাফিয়াৰ বিৰুদ্ধে যোৰহাট গোলাঘাটত ইডিৰ অভিযোগ। হাৱালৰ জৰিয়তে সুপাৰী সৰবৰাহৰ ধন লেনদেনৰ সন্দেহত তদন্ত। গোলাঘাটৰ কুখ্যাত সুপাৰী মাফিয়া বাবুলৰ ঘাটিত ইডিৰ দল। আৰু মুখ্যমন্ত্ৰীৰ অ' এছ ডিৰ নামত ধন সংগ্ৰহ কৰি অন্তৰ্ধান মহাপ্ৰবঞ্চক মুনীন্দ্ৰ কোঁৱৰ। সুৰাৰ বিপণীৰ অনুজ্ঞাপত্ৰ দিয়াৰ নামত আত্মসাত কৰিছিল কোটি কোটি টকা। চি আই ডি দিছপুৰ থানাত মুনীন্দ্ৰৰ বিৰুদ্ধে গোচৰ। News headlines agbarhaise Sigma's everyday spices. নমস্কার, সুপ্রভাত। আপনি সাবলে আরম্ভ করেছে লাইভ আওয়ার। মই কৃপাঞ্চল প্রাসমুখে খবৰ দিল্লীৰ পৰা অহা প্ৰথমটো খবৰ জনাবলৈ চেষ্টা কৰিম আপোনাক। ধৰ্ষণ হৈছে অসমৰ এগৰাকী কিশোৰী দিল্লীত, যাক লৈ সৰ্বত্ৰ চৰ্চা হৈছে। কামৰ প্ৰলোভনেৰে দিল্লীলৈ নি বিক্ৰী কৰা হৈছে এগৰাকী কিশোৰীক। অসমৰ দুই মহিলাই এজন যুৱকক বিক্ৰী কৰিছিল কিশোৰীক। 3000 টকাৰ বিনিময়ত কিশোৰীগৰাকীক বিক্ৰী কৰা হৈছিল বুলি জানিব পৰা গৈছে। যুৱকজনে এখন হোটেললৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল। হোটেলৰ পৰা পলাই গুৰুগ্ৰাম আৰক্ষীৰ কাষ চাপে কিশোৰীগৰাকী। আমি আপোনাক শেহতীয়া খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। দিল্লীত ধৰ্ষণ হৈছে পুনৰবাৰ অসমৰ কিশোৰী। এয়াই প্ৰথম ঘটনা নহয়, কিন্তু কেইটামান মাহৰ ব্যৱধানত আকৌ দিল্লীত এনেধৰণৰ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। কামৰ প্ৰলোভন দি দিল্লীলৈ লৈ গৈছিল কিশোৰীগৰাকীক বিক্ৰী কৰা হৈছিল। অসমৰ দুই মহিলাই এজন যুৱকক বিক্ৰী কৰিছিল কিশোৰীগৰাকীক। 3000 টকাৰ বিনিময়ত কিশোৰীগৰাকীক বিক্ৰী কৰা হৈছিল বুলি জানিব পৰা গৈছে। আৰু যুৱকজনে এখন হোটেললৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল। হোটেলৰ পৰা পলাই গুৰুগ্ৰাম আৰক্ষীৰ কাষ চাপে কিশোৰীগৰাকীয়ে গোটেইখিনি কথা বৰ্ণনা কৰে। আৰু তাৰ পাছত শেহতীয়াকৈ তদন্ত অব্যাহত ৰাখিছে দিল্লী আৰক্ষীয়েও। মঙলদৈত ৰাষ্ট্ৰীয় বজৰং দলৰ মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণৰ ঘটনাৰ লগত জড়িত ৰাষ্ট্ৰীয় বজৰং দলৰ সদস্য বিজয় ঘোষক আটক। আজিও পলাতক হৈ আছে মূল অভিযুক্ত অভিজিৎ ঘোষ, লগতে পলাতক সুব্ৰত পাল। ঘটনা সন্দৰ্ভত আৰক্ষীৰ জোৰদাৰ তদন্ত অব্যাহত আছে। বজৰং দলে চাৰিদিনীয়াকৈ আয়োজন কৰা অনুষ্ঠানত প্ৰশাসনৰ কোনো অনুমতি তেওঁলোকে লোৱা নাছিল। ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধেও এজাহাৰ দাখিল কৰিছে প্ৰশাসনে। মঙলদৈ থানাত সোধাপোছাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছে মঙলদৈৰ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ হেমন্ত পায়েং আৰু প্ৰশাসনিক বিষয়া ৰতন দাসক। আমি শেহতীয়া খবৰ আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ বিষয়টোক লৈ। এই মুহূৰ্তত যিসমূহ ভিজুৱেলছ আপোনাক দেখুওৱা হৈছে, যিসমূহক স্পষ্টকৈ দেখিবলৈ পোৱা গৈছে, হাতে হাতে মাৰণাস্ত্ৰ লৈ তেওঁলোকে এনেধৰণে প্ৰশিক্ষণ লৈছিল। কিন্তু এই প্ৰশিক্ষণৰ সকলো মিছা আছিল। তেওঁলোকে পাৰ্মিশ্যন লোৱা নাছিল, তেওঁলোকে কাকো সোধা নাছিল যে ইয়াতে মাৰণাস্ত্ৰ প্ৰশিক্ষণ হ'ব। আটাইখিনি কথা চালি জাৰি চোৱাৰ পাছত, তদন্তৰ পাছত ন ন তথ্য এতিয়া পোহৰলৈ আহি আছে। মঙলদৈত ৰাষ্ট্ৰীয় বজৰং দলক মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণৰ ঘটনাৰ লগত জড়িত ৰাষ্ট্ৰীয় বজৰং দলৰ সদস্য বিজয় ঘোষক আটক কৰাৰ এইটো শেহতীয়া আপডেট আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ। বিষয়টোক লৈ কি কৈছে উপায়ুক্তগৰাকী আমি শুনাবলৈ চেষ্টা কৰিম। কিন্তু এইকেইটা ভিজুৱেলছ যাৰ পাছত চৰ্চা হৈছিল, যিকেইটা ভিডিঅ' ভাইৰেল হোৱাৰ পাছত সৰ্বত্ৰ চৰ্চা হৈছিল, কি ছ'চিয়েল মিডিয়া, কি লোকমুখ আৰু কি সংবাদ মাধ্যম। আজিও পলাতক হৈ আছে মূল অভিযুক্ত অভিজিৎ ঘোষ আৰু সুব্ৰত পাল। আৰু আৰক্ষীয়ে জোৰদাৰ তদন্ত এই বিষয়টোক লৈ অব্যাহত ৰাখিছে। চাৰিদিনীয়াকৈ তেওঁলোকে আয়োজন কৰিম বুলি কৈছিল যোগ, আৰু সেই যোগ প্ৰশিক্ষণৰ আঁৰত তেওঁলোকে সংঘটিত কৰিছিল এইসমূহ ঘটনা, যাক লৈ চৰ্চা হৈছিল, যাক লৈ শাসকীয়ৰ একাংশ মন্ত্ৰী বিধায়কে এই বিষয়টোক সমৰ্থন কৰিছিল, একাংশ ইয়াৰ বিৰোধিতা কৰিছিল, তোলপাৰ লাগি আছিল এই বিষয়টো। আমি
মঙ্গলদৈৰ সাংবাদিক নবজ্যোতি মহন্তৰ সৈতে সংযুক্ত হবলৈ চেষ্টা কৰিম। নবজ্যোতি মহন্ত আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত থাকিব, তেখেতে পৰিৱেশৰ বিষয়ে আমাক জনাব, শেহতীয়া আপডেটছ প্ৰতিটো জনাবলৈ চেষ্টা কৰিব। কিন্তু তাৰ আগতে আমি উপায়ুক্তগৰাকীৰ মন্তব্য শেহতীয়াকৈ আগবঢ়াব বিচাৰিছো আপোনাক। চেয়াৰমেনটো আমাৰ প্ৰাক্তন মন্ত্ৰী দ্বাৰা আমাৰ ডক্টৰ জৈনা শৰ্মা বুলি কৈছে। চ' গতিকে মই তেখেতক কণ্টেক্টো কৰা নাই। মই খবৰটো পোৱাৰ লগে লগে মই আজি মই যোৱাকালি কিবা এটা কাৰণত মই আমাৰ স্পেচিয়েল ডিষ্ট্ৰিক্টৰ মিটিং আছিলোঁ, গুৱাহাটীত আছিলোঁ। আজি ৰাতিপুৱা আহিয়ে মই তেখেতৰ এগেইনষ্ট এফ আই আৰ এটা দিছোঁ উইথাউট দ্য নলেজ অফ দ্য মানে এডমিনিষ্ট্ৰেশ্যন। তেওঁ কেনেকুৱা তাত শিবিৰটো পাতিব পাৰিলে বা এইবোৰ মানে ট্ৰেইনিং কেনেকুৱা তেওঁ অৰ্গেনাইজ কৰিব পাৰিলে তাৰ এগেইনষ্ট মই এফ আই আৰ দিছোঁ। মই আপোনালোকক এফ আই আৰ কপিও দি দিম, যাতে আৰু যিবোৰ দোষী বা যিবোৰে তাৰমানে শিবিৰ পাতিছিলে তেওঁলোকৰ যিখিনি লিডাৰ্ছ আছিলে অলৰেডি পুলিচে স্বয়মত কেছ লৈছে। পুলিচে আজি ৰাতিপুৱাৰ পৰা বা যোৱাকালিৰ পৰা লাগি আছে তেওঁলোকক ট্ৰেপ কৰিবলৈ মেপ কৰিবলৈ লাগি আছে। নিশ্চয় মই আশা কৰিছোঁ আজি ৰাতিৰ ভিতৰত বা কালিৰ ভিতৰত দুই এটা আমি ধৰিব পাৰিম বুলি মই আশা কৰিছোঁ। আৰু এফ আই আৰ চেয়াৰমেনৰ এগেইনষ্টতো দিছোঁ, নিশ্চয় পুলিচে এইখিনি একশ্যন ল'ব। নিশ্চয় সেয়া উপায়ুক্তৰ মন্তব্য আমি শুনাবলৈ চেষ্টা কৰিলোঁ। আৰু এতিয়া মঙ্গলদৈৰ সাংবাদিকগৰাকী আমাৰ সৈতে সংযুক্ত হৈ আছে, বিষয়টো সংক্ৰান্তত আৰু অধিক জানিবলৈ চেষ্টা কৰিম। টোলপাৰ লাগি থকা ঘটনা, যিটোৰ ঘটনাৰ এটাৰ পাছত নতুন তথ্য এই বিষয়টোক লৈ সাঙুৰ খাই থকা দেখিবলৈ পোৱা গৈছে। নৱজ্যোতি মহন্ত, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু জানিব বিচাৰিছোঁ কি শেহতীয়া আপডেটছ আপোনাৰ পৰা জানিলোঁ। নিশ্চয়কৈ কৃপাঞ্জল, আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে ইতিমধ্যে এজনক যোৱা নিশা আটক কৰিছে মঙ্গলী আৰক্ষীয়ে। আৰু উল্লেখ কৰিব লাগিব যে সমগ্ৰ ঘটনাৰ তোলপাল লাগিছিল একমাত্ৰ আৰক্ষী সংবাদ মাধ্যমত যেতিয়া সম্পূৰ্ণ বাতৰিসমূহ প্ৰচাৰ হ'ব কাৰণে আৰম্ভ হ'ল তেতিয়াই আৰক্ষীৰ সাৰ পাইছিল। আৰু উল্লেখ কৰিব লাগিব যে ৰাষ্ট্ৰীয় বজৰং দল, এই ৰাষ্ট্ৰীয় বজৰং দলে এই বছৰে নহয় প্ৰতি বছৰে তেওঁলোকে এই ধৰণৰ অস্ত্ৰ প্ৰশিক্ষণেই হওক বা অন্যান্য প্ৰশিক্ষণ তেওঁলোকে প্ৰদান কৰি আহিছে। আৰু এইবাৰ দেখিবলৈ পোৱা হৈছে মঙ্গলদৈ মহৰ্ষি বিদ্যা মন্দিৰত চাৰিদিনীয়াকৈ এখন অনুষ্ঠিত এখন সভা বা এখন তেওঁলোকৰ যোগাসনৰ প্ৰশিক্ষণ দিব বুলি বিদ্যালয় কৰ্তৃপক্ষৰ পৰা অনুমতি লোৱাৰ পিছতেই তেওঁলোকে এই ধৰণৰ যি এয়াৰ গান চলোৱাৰ যি প্ৰশিক্ষণ প্ৰদান কৰিছিল। আৰু ইয়াত কোনো বিশেষ পৰীক্ষাৰ্থী বা যিহক বিশেষ প্ৰশিক্ষক আহি উপস্থিত হোৱা নাছিল, খুদ যি ৰাষ্ট্ৰীয় বজৰং দলৰ যিসকল নেতৃস্থানীয় লোক, যিসকল দায়িত্ব থকা লোক, বজৰং দলৰ সদস্যসকল অহা বুলি খবৰ ৰাখিছিল, তেওঁলোকে তাতে প্ৰশিক্ষণ দিবৰ বাবে তেওঁলোকৰ প্ৰায় 15-20 এটা দল আহা বুলি খবৰ ওলাইছিল। সেই বিষয়টো সংক্ৰান্তত কি কৈছে আৰক্ষীয়ে, কিমান দূৰ সঁচা এইখিনি? নিশ্চয়কৈ কৃপাঞ্জল, যিহেতু সমগ্ৰ আয়োজন চলাইছিল অসম প্ৰদেশৰ ৰাষ্ট্ৰীয় বজৰং দলৰ যি নেতৃত্বই, আৰু সেই অসম ৰাজ্যিকৰ যি ৰাষ্ট্ৰীয় বজৰং দলৰ নেতৃত্বই যিহেতু সমগ্ৰ আয়োজন চলাইছিল, আয়োজন চলোৱাৰ সময়ত তেওঁলোকৰ যিসকল দায়িত্ব থকা লোক, তেওঁলোকৰ যি অসম ৰাজ্যিকৰ যিসকল নেতৃত্ব, এই নেতৃত্বই তেওঁলোকে প্ৰশিক্ষণ প্ৰদান কৰিছিল। কোনো ধৰণৰ বাহিৰৰ পৰা প্ৰশিক্ষণ দিবৰ কাৰণে অহা নাছিল, কিন্তু অসমৰ বাহিৰৰ অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ পৰা প্ৰশিক্ষণ ল'বৰ কাৰণে যুৱকসকল কিন্তু ইয়াতে আহিছিলে, আহি ইয়াতে প্ৰশিক্ষণ লৈছিলে। কিন্তু সেইসকলকো কিন্তু আৰক্ষীয়ে এতিয়ালৈকে সোধপোছৰ কাৰণে মতা নাই বা সেইসকল লোককো এতিয়ালৈকে বিচাৰি পোৱা নাই। কাৰণ যি তাৰিখত 31 তাৰিখৰ দিনটোতে 27, 28, 29, 30 তাৰিখলৈকে এই সমগ্ৰ প্ৰশিক্ষণ চলিছিল আৰু 31 তাৰিখৰ পৰা সমগ্ৰ ঘটনা আচলতে ৰাইজৰ মাজলৈকে পোহৰাই আহিছিল। আৰু তেতিয়াৰ পৰা আৰক্ষীয়ে তদন্ত চলাইছিল যদিও যিসকল লোকে পৰীক্ষণ ল'বৰ কাৰণে আহিছিল তেওঁলোক কিন্তু ঘৰা ঘৰি গুচি গৈছিল এই মঙলদৈৰ পৰা। আৰু যিসকল নেতৃত্ব লোৱা লোক, তেওঁলোকে যেতিয়া আৰক্ষীয়ে গোচৰ ৰুজু কৰিলে তেতিয়াৰ পৰা সকলো মোবাইল তেওঁলোকৰ ছুইচ অফ কৰি আত্মগোপন তেওঁলোকে কৰিছে। কিন্তু আৰক্ষীয়ে গোচৰ ৰুজু কৰাৰ পিছতো এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। আছুৰ প্ৰতিনিধি আমাৰ লগত আছে, তেওঁলোকে এই ক্ষেত্ৰত কিন্তু বিভিন্ন সময়ত প্ৰতিক্ৰিয়া ব্যক্ত কৰি আহিছে। আমি আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু যি ৰাজ্যজুৰি তোলপাৰ লাগিছে অস্ত্ৰ প্ৰশিক্ষণ মঙ্গলদৈত দিয়া হোৱা বুলি এটা চৰ্চা চলি, আৰু বিৰোধীয়েতো এইটো সুবিধা লৈছে। তেওঁলোকে কৈছে যে এইটো আচলতে উচতনি দিয়া ধৰণৰ ঘটনা সংঘটিত হ'বলৈ আৰম্ভ কৰিছে মঙ্গলদৈত।
আপোনাৰ আসল নেতৃত্ব হিচাপে কি কব না নিশ্চয়কৈ চাওক আমি কোনো ধৰণৰ হিংসাৰ অনুশীলন হোৱাটো আমি বিচৰা নাই বা হিংসাৰ ইয়াত যে কিবা আলোচনা হ'ব কচৰ দব সেই কথাটো আমি বিচৰা নাই তেওঁলোকে এটা আত্মবিক্ষ সমৰ্থন কৰি কৈছে সামাজিক মাধ্যম বা বিভিন্ন মাধ্যমত যে আত্মৰক্ষাৰ কাৰণে তেওঁলোকে কৰিছে কিন্তু ৰাষ্ট্ৰৰ যি ব্যৱস্থা আছে ৰাষ্ট্ৰ ব্যৱস্থাৰ প্ৰতিগৰাকী নাগৰিকক সুৰক্ষাৰ দিয়াৰ কাৰণে তেওঁলোকৰ আৰক্ষী প্ৰশাসন আছে ন্যায়ালয় আছে বিধিগত ব্যৱস্থা আছে কোনোবা ব্যক্তি যদি তেওঁলোক ইয়াত মানে নিৰাপদ নহয় বুলি অনুভৱ কৰে তেতিয়াহ'লে আমাৰ প্ৰাথমিক দায়িত্ব বা প্ৰথম দায়িত্ব হৈছে আমি আৰক্ষীৰ ওচৰ চাপা ন্যায়ালয়ৰ ওচৰ চাপা বা যি বিধিগত ব্যৱস্থা আছে তাৰ ওচৰত গৈ আমি আমাৰ যি অসুবিধা বা নিৰাপদ নোহোৱাৰ কথাসমূহ আমি ব্যক্ত কৰিব লাগিব কিন্তু তেওঁলোকে নিজকে নিৰাপদ নহয় বুলি কৈ হাতত আগ্নেয়াস্ত্ৰ হওক বা হাতত আৰ্মছ তুলি লৈ যিধৰণে মুক্ত মনে বা এটা মুক্ত পৰিৱেশত তেওঁলোকে অনুশীলন কৰিছে এতিয়াও এই বস্তুটো বা এই ব্যৱস্থাটো কোনো সৎ মানুহে বা কোনো মানুহে ইয়াক মানি ল'ব নোৱাৰে আৰু আমি ধিক্কাৰ জনাইছোঁ আৰু ইয়াৰ লগত জড়িত প্ৰতিগৰাকী যুৱক যুৱতীক অতিশীঘ্ৰে তেওঁলোকে গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁলোকৰ নামসমূহ ৰাজহুৱা কৰিব লাগে আৰু সমান্তৰালভাৱে মঙলদৈ আৰক্ষী সদৰ থানা 200 মিটাৰ আঁতৰত এনেকুৱা ধৰণে মুক্ত মনেৰে তেওঁলোকে যি অস্ত্ৰ প্ৰশিক্ষণ লৈছে এই কথাটোক আমি ধিক্কাৰ জনাইছোঁ আৰু অন্যহাতে যদি আমি চাবলৈ যাওঁ এই চৰকাৰখনে বা আৰক্ষী সঞ্চালক প্ৰধানে এটা যদি কবিতাৰ পংক্তিত আৰু চৰকাৰৰ বিৰোধিতা কৰে বা প্ৰতিবাদ কৰে বা আন আন ক্ষেত্ৰত যদি চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে যদি গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰে তেতিয়া কিন্তু তেওঁলোকক কৰ্মশালা হৈ থাকে কিন্তু সেই বিষয়টোক লৈ নিমাত হৈ আছে এইসমূহ যিসমূহ গুলী চলে 200 মিটাৰ আঁতৰত সদৰ থানাৰ পৰা আঁতৰত গুলী চলে এইসমূহ মৌন গুলী নহয় এইবোৰৰ শব্দ থাকে এইবোৰ তেওঁলোকে আগে পিছে দেখে ভিডিঅ' এটা ভাইৰেল হোৱাৰ বাবে এই 2023 চনলৈকে তেওঁলোক ৰব লগা হৈছে এয়া এটা পৰিতাপৰ বিষয় নৱজ্যোতি মহন্ত আগে পিছে যেতিয়া হৈছিল কোনো ধৰণৰ প্ৰতিক্ৰিয়া কিন্তু এই বিষয়টোক লৈ দেখিবলৈ যোৱা নগৈছিল এতিয়াহে মঙলদৈবাসীয়েও ইয়াৰ বিৰোধিতা কৰিছে দল সংগঠনে বিৰোধিতা কৰিছে ওচৰে পাজৰে থকা আপুনি কোৱা সদৰ থানাখনৰো বিৰোধিতা দেখিবলৈ পোৱা গৈছে এই বিষয়টোক লৈ দল সংগঠনৰ কি মত নিশ্চয়কৈ কৃপাঞ্জল আচলতে এয়া তেওঁলোকৰ প্ৰথম তেওঁলোকে নিজে উল্লেখ কৰিছে তেওঁলোকে আমি আমি কোৱা কথা নহয় তেওঁলোকে নিজৰ ভাষ্য প্ৰদান কৰিছে যে এয়া আমি প্ৰথম প্ৰশিক্ষণ দিয়া নাই এয়া প্ৰশিক্ষণ আমি আগতেও দিছোঁ বা ইয়াৰ পূৰ্বে প্ৰতি বছৰে আমাৰ এই পৰীক্ষণ চলি থাকে এইবাৰ মঙলদৈত হৈছিলে আগৰ বছৰ অন্য জিলাত হৈছিলে প্ৰতি জিলাতে এই ধৰণৰ পৰীক্ষণ হৈ আহিছে এই ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে হওক বা যিসকল প্ৰশাসনৰ লোক তেওঁলোকে কিন্তু যিধৰণে গুৰুত্ব দিব লাগে সেইধৰণে গুৰুত্ব নিদিয়াৰ এটা অভিযোগ বিভিন্ন সময়ত উত্থাপন হৈ আহিছে প্ৰতি বছৰে তেওঁলোকে এই ধৰণৰ পৰীক্ষণ দিয়া বুলি কৈছে কৈ অহা হৈছে মই চাওক তেওঁলোকে যদি প্ৰতি বছৰে এনেকুৱা ধৰণৰ আইন বিৰোধী তেওঁলোকে প্ৰশিক্ষণ দিছে এইটো চৰকাৰে তেওঁলোকৰ আওতাত আনিব লাগে তেওঁলোকে যদি এতিয়া আৰু এটা কথা ইয়াত এতিয়ালৈ কিন্তু আজি 4 দিন হ'ল 31 তাৰিখৰ পৰা আজিলৈকে 2 তাৰিখ হ'ল আজিলৈ কিন্তু এজনকো আটক কৰিবলৈ হ'ব এজন আটক কৰিছে যে সাধাৰণ এজন সদস্য নিশ্চয়কৈ ইয়াত চৰকাৰ ব্যৰ্থ হৈছে ইয়াত আৰক্ষী প্ৰশাসন বা গৃহ বিভাগ সম্পূৰ্ণভাৱে ইয়াত ব্যৰ্থ হৈছে চৰকাৰৰ হাতত যদি এনেকুৱা ধৰণৰ আগ্নেয়াস্ত্ৰ বা তেনেকুৱা ধৰণৰ মুকলি মনেৰে অস্ত্ৰ লৈ যদি তেওঁলোকে প্ৰশিক্ষণত জড়িত হৈ থাকে সেই খবৰ যদি মানে গৃহ বিভাগৰ হাতত নাথাকে আৰক্ষী প্ৰশাসনৰ হাতত নাথাকে গতিকে আৰক্ষীৰ দৰে এটা বিয়াগুম বিভাগ বা অসম চৰকাৰৰ গৃহ বিভাগটো কেনেধৰণে তেওঁলোকে পৰিচালিত কৰিছে এই কথাটোৱে সাধাৰণ মানুহক কিন্তু উদ্বেগ কৰি তুলিছে আৰু এনেকুৱা ধৰণৰ কোনো ধৰণৰ আইন বিৰোধী কাম যদি তেওঁলোক আইনৰ ওচৰত বা আৰক্ষী প্ৰশাসনৰ ওপৰত আস্থাহীন বা শ্ৰদ্ধাহীন নহয় তেতিয়া তেওঁলোকে সংবিধান বিৰোধী বুলিয়েই ক'ব লাগিব আৰু এক প্ৰকাৰে তেওঁলোকে কোনো ধৰণৰ মানে তেনেকুৱা অস্ত্ৰ হাতত তুলি ল'ব নোৱাৰে তেওঁলোকে যদি শাৰীৰিক অনুশীলন কৰিছে বৌদ্ধিক চৰ্চা কৰিছে তেওঁলোকৰ উৎকৰ্ষ সাধনৰ কাৰণে যদি কিবা এটা শৃংখলাবদ্ধ অহিংসভাৱে কাম কাজ কৰিছে আমাৰ ক'বলগীয়া তাত একো নাই কিন্তু আম চাটত তুলি লৈ তেওঁলোকে মানুহক মাৰণাস্ত্ৰ লয় তেতিয়াহ'লে তেওঁলোকক একো একোটা মাৰণাস্ত্ৰ নিশ্চয় যোগান ধৰিব লাগিব কাৰণ এই অনুশীলন তাৰ পাছত মামৰে ধৰিবলৈ হয়তো কোনেও নিদিব আৰু তেনেও যদি পৰিৱেশৰ সূচনা হয় তেতিয়াহ'লে হাতে হাতে সকলোৱে বন্দুক লৈ ঘূৰি ফুৰিব আৰু যিবোৰ বিষয়ে সকলোকে নিশ্চয়কৈ ভবাই তুলিছে অনাগত দিনৰ কথা ভাবি সকলোৱে হয়তো ভয় খাইছে আপোনাক ধন্যবাদ জনাইছো পৰৱৰ্তী সময়ত এই বিষয়টোক লৈ চৰকাৰ প্ৰশাসনে কি ধৰণৰ ব্যৱস্থাৱলী গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব আৰু জনাই যাম আপোনাৰ জৰিয়তে আমি পৰিৱেশ ধন্যবাদ জনাইছো নৱজ্যোতি মহন্ত আনফালে মঙলদৈৰ মহৰ্ষি বিদ্যামন্দিৰ প্ৰাংগণত ৰাষ্ট্ৰীয় বজৰং দলে 5 দিনাকৈ অনুষ্ঠিত কৰা অস্ত্ৰ শস্ত্ৰ প্ৰশিক্ষণ শিবিৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিধানসভাৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া আমি শুনাবলৈ চেষ্টা কৰিম কি কৈছে শইকীয়া বজৰং দলে
যিখিনি বক্তব্য দিছে যে আমাৰ নিজকে ৰক্ষা কৰিবলৈ অস্ত্ৰ অস্ত্ৰ প্ৰশিক্ষণ লাগে, এনেকুৱা কথা যদি কোৱা হয় তেতিয়াহ'লে প্ৰকৃততে অন্য যি ছেকশ্যন নলগাওক গভৰ্ণৰে ৰাষ্ট্ৰপতি শাসন চুপাৰিছ কৰিব লাগে। আইন শৃংখলাটো ৰাজ্যৰ এটা বিষয়, প্ৰশাসনে নিজৰ ইমেজটো ভাল কৰিবলৈ নিজাববীয়াকৈ বিভিন্ন ধাৰাত যিবিলাক সাম্প্ৰদায়িক উত্তেজনা, অবৈধভাৱে অস্ত্ৰ শস্ত্ৰ দি পেলাই ভাবুকি প্ৰদৰ্শন, এটা জাতিক এইবিলাক বিভিন্ন ছেকশ্যন যিবিলাক আছে লগাব লাগে, আৰু স্থানীয় প্ৰশাসনৰ বিষয়াসকলৰ ওপৰতো শাস্তি হ'ব লাগে। আৰু ইণ্টেলিজেন্স বুলি এটা বিভাগ আছে চৰকাৰৰ, আই বি, এছ বি, চি আই ডি, এইবিলাক বিভিন্ন বিভাগ আছে, এই বিভাগবিলাকে কি কৰি আছিল চাৰিদিনকৈ যেতিয়া প্ৰশিক্ষণ হৈ আছিল, সেইটো মুখ্যমন্ত্ৰী গৃহমন্ত্ৰী হিচাপে প্ৰশ্ন সুধিছোঁ, তেখেতে ইয়াৰ জবাব দিব লাগে ৰাইজক। উজনিৰ ৰাস্তা ঘাট ভাল হৈছেনে? বাৰম্বাৰ বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত, আশ্বস্ত কৰাৰ পাছত বিভাগীয় মন্ত্ৰীয়ে এতিয়ালৈকে কেনে পৰিৱেশৰ সূচনা হৈছে নেশ্যনেল হাইৱেজসমূহত সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম। আমাৰ বিভিন্ন প্ৰান্তৰ পৰা সাংবাদিক থাকিব এটা বিৰতিৰ পিছত। মাইথন ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।